চাপৰৰ ছাগলখুটিৰ আদিবাসী সম্প্ৰদায়ৰ তিনিগৰাকী শিশু নিৰুদ্দেশ নিৰুদ্দেশ সন্তানক বিচাৰি হাহাকাৰ পিতৃ মাতৃৰ লগতে আত্মীয়ৰ যোৱা বৃহস্পতিবাৰৰ দিনা ৰাতিপুৱাৰ পৰা নিৰুদ্দেশ হয় শিশুসকল বিভিন্ন ঠাইত খা খবৰ লয় যদিও কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই পৰিয়ালৰ লোকে অৱশেষত আৰক্ষীৰ কাষ চাপে নিৰুদ্দেশ তিনি শিশুৰ পিতৃ মাতৃ শিশু তিনিগৰাকীৰ নাম ক্ৰমে মনোজ মিন্স সঞ্জীৱ কৰ্মকাৰ আৰু অভিমান্য তাঁতি বুলি জানিব পৰা গৈছে যদি কোনো সদাশয় ব্যক্তিয়ে এই তিনিজন শিশুৰ সন্ধান লাভ কৰে তেনেহলে উল্লেখিত নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনায় পৰিয়ালৰ লোকে ফোন নম্বৰ 9678795887 অথবা 9957157069 এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকে অনুৰোধ জনায় যোৱাকালি আমাৰ ছাগলকুটি ঘৰৰ পৰা 8টা বজাত তিনিজন শিশু মানে ঘৰৰ পৰা নিৰ্দেশ হৈছে তেতিয়ালৈকে আমি যোৱাকালি পৰা বিচাৰিছো কোনো ঠাইতে আমি মানে তেওঁলোকৰ জাননী পোৱা নাই যদি সদাহৰ ব্যক্তি কোনোজনে যদি জাননী দেখা পাইছে তেওঁলোকে যাতে আমাৰ এই যোগাযোগ কৰে আমাৰ ল'ৰাকেইটাৰ নাম হৈছে সঞ্জু কৰ্মকাৰ তাৰপিছত মনোজ মিন্স আৰু অভিমান্য তাঁতি আজি আমি এতিয়া চাপৰ থানাত এখন ইজাহাৰ দাখিল কৰিলোঁ যাতে আমাক ল'ৰাবিলাক আমাক আৰক্ষী মহোদয়ে বা কোনোবাই যদি দেখা পাইছে তেনেহ'লে আমাক গোটাই দিব লাগে এজন হ'ব 13 বছৰ আৰু এজন ক্লাছ 9ত পঢ়ে 15 বছৰমান হ'ব পাৰে আৰু এজন এনেকৈ 15 বছৰ হ'ব চাপৰৰ ছাগলখুটিৰ আদিবাসী সম্প্ৰদায়ৰ তিনিগৰাকী শিশু নিৰুদ্দেশ নিৰুদ্দেশ সন্তানক বিচাৰি হাহাকাৰ পিতৃ মাতৃৰ লগতে আত্মীয়ৰ যোৱা বৃহস্পতিবাৰৰ দিনা ৰাতিপুৱাৰ পৰা নিৰুদ্দেশ হয় শিশুসকল বিভিন্ন ঠাইত খা খবৰ লয় যদিও কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই পৰিয়ালৰ লোকে অৱশেষত আৰক্ষীৰ কাষ চাপে নিৰুদ্দেশ তিনি শিশুৰ পিতৃ মাতৃ শিশু তিনিগৰাকীৰ নাম ক্ৰমে মনোজ মিন্স সঞ্জীৱ কৰ্মকাৰ আৰু অভিমান্য তাঁতি বুলি জানিব পৰা গৈছে যদি কোনো সদাশয় ব্যক্তিয়ে এই তিনিজন শিশুৰ সন্ধান লাভ কৰে তেনেহলে উল্লেখিত নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনায় পৰিয়ালৰ লোকে ফোন নম্বৰ 9678795887 অথবা 9957157069 এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকে অনুৰোধ জনায় যোৱাকালি আমাৰ ছাগলকুটি ঘৰৰ পৰা 8টা বজাত তিনিজন শিশু মানে ঘৰৰ পৰা নিৰ্দেশ হৈছে তেতিয়ালৈকে আমি যোৱাকালি পৰা বিচাৰিছো কোনো ঠাইতে আমি মানে তেওঁলোকৰ জাননী পোৱা নাই যদি সদাহৰ ব্যক্তি কোনোজনে যদি জাননী দেখা পাইছে তেওঁলোকে যাতে আমাৰ এই যোগাযোগ কৰে আমাৰ ল'ৰাকেইটাৰ নাম হৈছে সঞ্জু কৰ্মকাৰ তাৰপিছত মনোজ মিন্স আৰু অভিমান্য তাঁতি আজি আমি এতিয়া চাপৰ থানাত এখন ইজাহাৰ দাখিল কৰিলোঁ যাতে আমাক ল'ৰাবিলাক আমাক আৰক্ষী মহোদয়ে বা কোনোবাই যদি দেখা পাইছে তেনেহ'লে আমাক গোটাই দিব লাগে এজন হ'ব 13 বছৰ আৰু এজন ক্লাছ 9ত পঢ়ে 15 বছৰমান হ'ব পাৰে আৰু এজন এনেকৈ 15 বছৰ হ'ব